हाय बंधुबान्धवসকল वेलकाम জানাইছো লিমিটেশন ইউটিউব চেনেললৈ মই ফজলুল গুৰি বন্ধুবান্ধৱসকল মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছো আজিৰ টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ হয় আজিৰ টপিকটো হল জিত কফ সিরাপ বা জিত কফ সিরাপ এই সিরাপটো কেনেকুৱা ধৰণৰ কফ হলে বা কোনবোৰ পেশেন্টে খাব পাৰে বা ইয়াৰ খোৱাৰ নিয়ম কি ইয়াৰ সাইড ইফেক্ট কি বা কি কি কম্পোজিশন বনোৱা হৈছে কিমান দামত আমি পাম সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম বন্ধুবান্ধৱসকল ভিডিঅখন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধুবান্ধৱসকলে মোৰ ভিডিঅখন নতুন চাই আছে মোৰ চেনেলখন নতুন চাই আছে নিশ্চয় সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বেল আইকন টিপিবলৈ নাপাহৰিব কিয়নো নতুন ভিডিঅ আপোনালোকে পাই থাকিব নতুন মেডিচিনৰ বিষয়ে ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব এইখিনিকৈ মই ভিডিঅখন আৰম্ভ কৰিব লৈছো বন্ধুবান্ধৱসকল জিত কফ সিরাপ এই সিরাপটো প্ৰথমে জানিম কোনটো কোম্পানী বনাইছে এটো এলেম্বিক কোম্পানী বনাইছে এলেম্বিক ফাৰ্মাসিউটিকেলছ লিমিটেডে এটা একটা ভাল কোম্পানী হয় ইয়াৰ প্ৰায়বোৰ মেডিচিনৰ ৰিজাল্ট অত্যন্ত ভাল হয় তাৰ মাজত এই কফ সিরাপটো অত্যন্ত ভাল ৰিজাল্ট হয় বন্ধুবান্ধৱসকল ইয়াতে আমি চাম কি কি কম্পোজিশন বনোৱা হৈছে ইয়াতে তিনিটা মান কম্পোজিশন দিয়া আছে ইয়াতে দিয়া আছে ডিফেনহাইড্ৰামাইন হাইড্ৰক্লোৰাইড আৰু এমোনিয়াম ক্লোৰাইড এণ্ড সোডিয়াম সাইট্ৰেট এই তিনিটা কম্পোজিশন মিহলাই এই সিরাপটো বনোৱা হৈছে ইয়াতে ডিফেনহাইড্ৰামাইন হাইড্ৰক্লোৰাইড দিয়া আছে 10 mg 5 ml কন্টেন্সত আৰু ক্লোৰাইড এমোনিয়াম ক্লোৰাইড দিয়া আছে 100 mg আৰু সোডিয়াম সাইট্ৰেট দিয়া আছে 60 mg এই তিনিটা কম্পোজিশন মিহলাই এই সিরাপটো বনোৱা হৈছে বন্ধুবান্ধৱসকল এটা আমি জানিম এই সিরাপটো কি কি কেনেকুৱা ধৰণৰ কফ হলে বা কাহ হলে আমি খাব পাৰো এই সিরাপটো বিশেষকৈ জীৱৰ মানুহৰ অত্যন্ত কাহ হৈ আছে কাহ হোৱাৰ ফলত বুকুটো জাম হৈ গৈছে কাহতে গলটো বিষাই গৈছে বা গলৰ মাজত অত্যন্ত খুজুটি ভাৱ হৈ আছে এলাৰ্জেটিক ভাৱ হৈ আছে বা নাকেৰে পানী বৈ আছে বা জীৱৰ মানুহৰ অত্যন্ত সৰ্দি হৈ আছে কাহ হৈ আছে গলটো বহি গৈছে বা গলেৰে মাতটো ওলাব নোলায় বা গলটো অত্যন্ত বিষ অনুভৱ হৈ আছে বা কাহতে টোপনি মাৰিব পৰা নাই অত্যন্ত উকান কাহ হৈছে বা কাহটো ওলাই আছে সেই ক্ষেত্ৰতো আপুনি এই কফ সিরাপটো খাব পাৰে অৰ্থাৎ গলৰ মাজত খুজুটি এলাৰ্জেটিক প্ৰবলেম খাজ আহা তাৰপিছত লগতে অত্যন্ত কাহ হোৱা সৰ্দি হৈ আছে সেই ক্ষেত্ৰতে এই সিরাপটো অত্যন্ত ভাল কাম কৰে বন্ধুবান্ধৱসকল বিভিন্ন ধৰণৰ কফ সিরাপ খাই আছে কিন্তু আপুনি হয়তো খোৱাৰ ফলত আপুনি ভাল পোৱা নাই তেনেহলে আপনি এই জিত সিরাপটো বা জিত কফ সিরাপটো আপোনালোকে খাব পাৰে এটো খোৱাৰ লগে লগে আপনি আৰাম পাই যাব বা অতি সোনকালে আপনি আৰোগ্য লাভ কৰিব বন্ধুবান্ধৱসকল এই সিরাপটো পুৰা জীৱৰ মানুহৰ কফটো অত্যন্ত জাম হৈ যায় এই ক্ষেত্ৰতো অত্যন্ত ভাল কাম কৰে ভিতৰৰ পৰা জামটো পুৰা ক্লিয়াৰ কৰি দিয়ে বা ওলাই দিয়ে বন্ধুবান্ধৱসকল জিত সিরাপটোৰ অত্যন্ত পুৰণা হয় আৰু ইয়াৰ ৰিজাল্ট অত্যন্ত ভাল হয় যদি আপোনালোকৰ এনেকুৱা প্ৰবলেম পাই আছে নিশ্চয় আপোনালোকে ল'ব লোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব বন্ধুবান্ধৱসকল এতিয়া আমি জানিম এই কফ সিরাপটো আমি কেনেদৰে খাম বা খোৱাৰ নিয়ম কি এই সিরাপটো সৰু ল'ৰা ছোৱালী খাব পাৰে আপুনি 5 বছৰৰ পৰা 12 বছৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 ml পৰা 7.5 ml কে দিনত দুবাৰ পৰা তিনিবাৰ দিব পাৰে আৰু এডাল্ট মানুহৰ ক্ষেত্ৰত আপুনি 10 ml কৰি দিনত দুবাৰ পৰা তিনিবাৰ দিব পাৰে খোৱাৰ পিছত বন্ধুবান্ধৱসকল এই কফ সিরাপটো খোৱাৰ পিছত আপুনি 10 ৰ পৰা 20 মিনিটমান পানী খাবলৈ নিদিব কিন্তু যিকোনো ধৰণৰ কফ সিরাপ খোৱাৰ পিছত পানী খালে ৰিজাল্টটো ভাল দেখা পোৱা নাযায় গতিকে আপোনালোকে সিরাপটো খোৱাৰ পিছত পানী নাখাব বন্ধুবান্ধৱসকল এতিয়া আমি জানিম এই সিরাপটোৰ কিবা সাইড ইফেক্ট আছে নেকি এই সিরাপটোৰ এনেকুৱা ধৰণৰ সাইড ইফেক্ট দেখা নাযায় বা পোৱা নাযায় তথাপি এই সিরাপটো খোৱাৰ ফলত যদি আপোনাৰ এলাৰ্জেটিক কিবা প্ৰবলেম হয় বা শৰীৰত খুজুটি অনুভৱ হয় বা পেটটো ফুলি যায় বা বমি ভাৱ হয় বা ডিসেন্ট্রি হয় এনেকুৱা যদি প্ৰবলেম দেখা পায় তেনে লগে খোৱাটো বন্ধ কৰি দিব বন্ধ কৰি ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে খাব বন্ধুবান্ধৱসকল এতিয়া আমি জানিম এই জিত সিরাপটো আমি কিমান দামত পাম এই জিত সিরাপটো 100 ml আহে ধুনীয়াকৈ লিখা আছে ধুনীয়া পেকেজিঙত আহে প্লাষ্টিকৰ বটল হয় 100 ml সিরাপৰ দাম হ'ব 121 টকা 90 পইচা অৰ্থাৎ 121 টকাত আপুনি মাৰ্কেটত এভেইলেবল পাই যাব অনলাইন অফলাইন দুটা মাৰ্কেটতে আছে যাৰ যেনেকুৱা সুবিধা আপোনালোকে ল'ব পাৰে বন্ধুবান্ধৱসকল এটো এপ্ৰিল 2023 বনোৱা হৈছে আৰু মাৰ্চ 2025 লৈকে ইয়াৰ এক্সপায়াৰ আছে বন্ধুবান্ধৱসকল যিকোনো ঔষধ লোৱাৰ আগত আপুনি এক্সপায়াৰ ডেটটো চাই ল'ব
কিয়নো এক্সপায়াৰ ডেট থকা হৈ যোৱা মেডিচিন খালে আপোনাৰ ৰিয়েকশ্যন হ'ব পাৰে, অসুবিধা হ'ব, প্ৰব্লেম হ'ব পাৰে। গতিকে আপোনালোকে ডেটটো চাই ল'ব। বন্ধু বান্ধৱীসকল, আজি আমি এই জিত চিৰাপৰ বিষয়ে আমি ৰিভিউ কৰিলোঁ, ইয়াৰ বিষয়ে জানিলোঁ। ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া আছে বা জানিব বুলি ভাবিছে, নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্টছ কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি কৈ মই আজিৰ ভিডিঅ'খন শেষ কৰিব লৈছোঁ। থেংক ইউ, ধন্যবাদ।